নমস্কার আপোনালোকে চাই আছে টিএনএল নিউজ আৰু সুজিত মইদিম্পি হত্ৰকনৰত পথ দুৰ্ঘটনাত বৃদ্ধা মহিলাৰ মৃত্যু আৰক্ষীৰ হেমাহিত ক্ষোভিত পৰিয়ালৰ লোক ঘটনা সন্দৰ্ভত পৰিয়ালৰ লোকৰ এজাহাৰ দাখিল আমি জনাইছো এই মুহূৰ্ততে গুৰুত্বপূৰ্ণ খবৰটো বৰপেটা জিলাৰ বাগবৰ থানাৰ অন্তৰ্গত হত্ৰকনৰা পাঁচ নং চিটত সংঘটিত এক ভয়ংকৰ দুৰ্ঘটনাত পতিত বৃদ্ধা মহিলা এগৰাকী যোৱা নিশা গুৱাহাটী মেডিকেল কলেজ হস্পিটেলত শেষ নিশ্বাস ত্যাগ কৰাত অঞ্চলটোত তীব্র চাঞ্চল্যকৰ সৃষ্টি হৈছে উল্লেখযোগ্য যে বিগত 2022 চনৰ 25 ডিচেম্বৰ তাৰিখত উক্ত গাঁৱৰ প্ৰয়াত ৰাজালীৰ পত্নী আবিৰণ বিধৱাক AS01AR4747 নম্বৰৰ তীব্ৰ বেগত অহা পালচাৰ বাইক এখনে মুখামুখি খুন্দিওৱাৰ ফলত বৃদ্ধা মহিলাগৰাকী গুৰুতৰভাৱে আঘাতপ্ৰাপ্ত হয় দুৰ্ঘটনা সংঘটিত হোৱাৰ লগে লগে বৃদ্ধা মহিলাগৰাকীক প্ৰথমে বৰপেটা মেডিকেল কলেজ হস্পিটেললৈ লৈ যোৱা হয় যদিও গুৱাহাটী মেডিকেল কলেজ হস্পিটেললৈ ৰেফাৰ কৰে বৃদ্ধা মহিলাজনীক প্ৰথমতে গুৱাহাটীৰ GNRCত ছদিন চিকিৎসা প্ৰদানৰ পিছত গুৱাহাটী মেডিকেল কলেজ হস্পিটেলত এমাহ আৰু এদিন চিকিৎসা প্ৰদানৰ অন্তত যোৱা নিশা বৃদ্ধা মহিলাগৰাকীৰ মৃত্যু হয় দুৰ্ঘটনা সংঘটিত হোৱাৰ দুদিনমান পিছত বৃদ্ধাগৰাকীৰ পৰিয়ালৰ লোকে বাগবৰ থানাত এজাহাৰ দাখিল কৰিবলৈ গৈছিল যদিও আৰক্ষীয়ে গোচৰ নোলোৱাত ঘূৰি আহি মন্দিয়া আৰক্ষী চকীত গোচৰ দিয়ে মন্দিয়া আৰক্ষীয়ে দুৰ্ঘটনা সংঘটিত কৰা বাইকখন জব্দ কৰিছিল যদিও পিছত বাইকৰ গৰাকী ঘূৰাই দিয়ে আৰক্ষীয়ে দুৰ্ঘটনা সংঘটিত কৰা বাইক আৰোহীজনৰ বিৰুদ্ধে কোনো ধৰণৰ ব্যৱস্থা গ্ৰহণ নকৰাত ক্ষোভ আৰু হতাশাত ভুগি আছে মৃত বৃদ্ধাগৰাকীৰ পৰিয়ালৰ লোক উক্ত দুৰ্ঘটনাত মৃত্যুবৰণ কৰা বৃদ্ধা মহিলাৰ পৰিয়ালৰ লোকে ন্যায়প্ৰাপ্তিৰ বাবে বৰপেটা জিলাৰ আৰক্ষী অধীক্ষকক দাবী জনোৱাৰ লগতে জিলা উপায়ুক্তৰ দৃষ্টি আকৰ্ষণ কৰিছে যোৱা 25/12/2022 তাৰিখত তো বৰখেল মানুহ এই ৰাস্তাৰ বাওঁফালেদি পূবফালে যাই আছিল আলতাফ খান নামৰ এটা ল'ৰা পশ্চিম ফালৰ পৰা আহি স্পীড আহি তাক খুন্দুৱাই ৰাস্তাত ছাইডত পেলাই দিছিল লগে লগে বৰপেটা মুকুতনালী মেডিকেলত লৈ গৈছিল তাৰ পৰা লগে লগে গুৱাহাটী ৰেফাৰ কৰিছিল GNRCত তো সেই GNRCত এই ৰোগীটো আজি মৃত্যুবৰণ কৰিছে আজিলৈকে যিজনে এক্সিডেণ্ট কৰিছে আজিলৈকে এটা ফোনো কৰা নাই তাৰ ঘৰৰ মানুহ এটাও আহি কেনে খবৰ লোৱা নাই যে মানুহটো মল্লাক না বাচি আছে কি হৈ আছে আজিলৈকে খবৰ লোৱা নাই গতিকে আমি প্ৰশাসনৰ পৰা এটা কেছ দিছিলোঁ প্ৰশাসনে কোনো দিয়া নাই দায়িত্ব কোনো লোৱা লৈছে না নাই আমি গম নাপাওঁ তাৰ বাইকটো লৈ গৈছিল প্ৰশাসনৰ পৰা মানুহ আহিছিল আহি কেনে বাইকটো লৈ গৈছিল বাইকটো আকৌ তাক দি দিছে আমি জনা মতে এই গাড়িটোৰ লাইচেন্স নাই তাৰ ড্ৰাইভাৰ লাইচেন্স নাই গাড়ীটোৰ ইঞ্চুৰেঞ্চ নাই যদি লাইচেন্স নাই তাৰ ইঞ্চুৰেঞ্চ গাড়ীটো কেনেকৈ দিলে এই গাড়ী আনি কেনে চলাই আছে ডন গিয়াৰত চলি আছে আৰু এই ৰোগীটোৰ মৃত্যু হ'ল আজিলৈকে এনে খবৰ লোৱা নাই গতিকে আমি প্ৰশাসনৰ অনুৰোধ কৰিছোঁ যে অতি সোনকালে এইটো ন্যায় বিচাৰ চাওঁ আমি